আমি পানি চাবলে আইছো আৰু নাই কৰা ৰিং ডন হে সাউণ্ডটো হাই কৰিছো হে আপোনালোকক দেখুৱাইছো লেটেষ্ট লেটেষ্ট ইনফৰমেশ্যন রাস্তা মানে উপরে পানি মারিব অলপ হে আছে আর রাস্তার উপরে পানি মারিব মারো মারো করেই আছে মানুষবিলাকে মাছ মারিছে খেওয়ালি জাল আর এইখান হচ্ছে শিপ জাল খেওয়ালি জাল তারা মাছ লাগছে না মাছ লাগছে মাছে হানে এ আমার ককাইদেউ ইয়াত মানে মর্নিং রাতিপুয়া পানি আহিছে পানি মানে পুলেদি মারি আছে ইফালে পথার মানে বয়াই লৈ গৈছে এফালপা মানে রাতিপুয়া রাতিপুয়া ইয়াত মানুহ গোট খায় মাছ মারে জাল পাতে এয়া শিপ জাল শিপ জাল মারি আছে এফালে খেওয়ালি জাল এইটো পুল এইটো আমার দাদা বহুত মানুষ লগ হয় ইয়াত এইটো আমার রাস্তাটো আপনার আগতে দেখাইছিল ভিডিও এটা আজি আকৌ আহিছো আপনার ওচৰলে ভিডিওটো কিন্তু একদম সম্পূর্ণ চাব দেই অলপ এই মাথাউৰিলৈ আহি আছো আৰু পানী পৰদম বাঢ়ি আছে আৰু আহি ভাল লাগে ৰাতিপুৱা মৰ্ণিং আহি ভাল লাগে কি সুন্দৰ পৰিৱেশ ইয়াতে বহুত মানুহ আহে এই ৰাস্তাটোত পানী চাবলৈ আহে আৰু ইয়াতে জাল পাতে মানুহবিলাকে হাই দোস্তো মই বহুত দিনৰ মূৰত প্ৰায় তিনিমাহমান হ'ল ভিডিঅ' দিয়া নাই ব্লগ দিয়া নাই আজি আহিছোঁ মৰম চেনে আৰু দিব অলপ দেই ৰাতিপুৱা মৰ্ণিং ৱাক কৰিবলৈ মোৰ ফেমিলি সহ আহিছোঁ কাৰণ ঘৰৰ ওচৰতে এই ঘৰৰ ওচৰ আহি পাইছে পানীবোৰ মাথাউৰি তাকে চাব আহিছিলোঁ এইটো মাথাউৰি এইফালৰ পৰাই পানী আহি এইফালে মানে সোমায় হেৰি পুল আছে আগত পুলেদি পানীবিলাক সোমাই আছে এতিয়া আমি আকৌ উভতিছোঁ ঘৰলৈ হে ক'লৈ নাযাওঁ আ বেয়া পিছল আছে মোবাইলটো চাবি আকৌ পানী নেপেলাবি আৰু এবাৰ এবাৰ পেলালিয়ে দেতে হ'ব দে আৰু নাবাচে এইবাৰ তিনিবাৰ পুৰিলিয়া এনেকে নিদিয়ে এনেকে দিবি হাই বান্দল পাইছা এই নতুন গাই আছে গোল তিনটা আহিছে একেবারে হাই আবৰিলৈ আহিছো রাস্তাত মানে বহুত পানি মোৰ লগতো ঘৰলৈ আহিছিলোঁ এতিয়া মানে যাব নোৱাৰিম চাগে সেইখিনি বহুত দ দেখিছেনে ৰাস্তাৰ ওপৰত কেনেকুৱা পানী
আপোনাৰ লগৰ গৌতম দেউৰীয়ে আহিব পৰা নাই, সেই পানীখিনিতে আছে। আপোনাক এতিয়াই একে ইমিডিয়েট যাব দিছে বুলি ক'ব, এই ইয়ালে আহিব দিব এইখিনিলে। অঁ, এই আপোনাক বিচাৰি এই পানী বুৰিলে মানে আহিব পৰা নাই, আপোনাক যাব দিছে বুলি ক'লে হ'ল। এই গাড়ীখন এতিয়া যদি খালতে পৰি যায়গা, এই হেৰিটো চিনি নাপাওঁ ন, গাঁত আছে বোলে, ডাঙৰ গাঁত আছে। ঐ, আহোঁতে যদি আকৌ বেছি পানী হৈ যায় তেতিয়া? এই এয়া বেছি দ হৈছে বোলা। এইফালে হায়া বুঢ়ী আছে, এইটো ৰাস্তাইদি পানী বৈ গ'ল। এতিয়া মই মানে এইখিনি যাব পৰা নাই, এইখিনিতে ৰখি আছোঁ, এই গাড়ীখন অলপ ধুই লৈছোঁ আৰু। কি হ'ব আৰু, হায়াবুৰীত মানে কবিন্দ বৰদলৈ মোৰ বন্ধু, তেওঁক লগ কৰিবলৈ আহিছিলোঁ। দুদিনৰ পৰা মানে মোবাইলৰ পৰা যোগাযোগ কৰি আছিলোঁ, মোবাইলেদি যোগাযোগ কৰিবলৈ পৰা নাই, মানে মোবাইলটো চুইচ অফ, গতিকে মই নিজে আহিছিলোঁ কিন্তু এতিয়া যাব পৰা নাই। এইখিনি পানী সেনেকৈ গোটেই ৰাস্তাত মানে পানী, বাইক যোৱাৰ মানে অসম্ভৱ হৈ পৰিছে, এখন গাড়ী ধুই আছে, এইখিনি দি যাব লাগিব। ভাল ভাগ্য, পানীখিনি পাৰ হ'লোঁ খোজকাঢ়ি কাঢ়ি, আৰু বাইকখন সেইটো মই থৈ আহিছোঁ, আৰু এতিয়া খোজ লৈছোঁ হায়াবুৰীলৈ, মোৰ লগৰজনৰ ঘৰলৈ, কবিন্দ বৰদলৈ ঘৰলৈ। এতিয়া চাওঁচোন কিমান দূৰ খোজকাঢ়িব লাগে। আহি আছোঁ। প্ৰখৰ ৰ'দ, এইখিনি ৰাস্তাত পানী নাই, এতিয়া পানী থকাখিনি পাৰ হৈ আহিলোঁ, খোজকাঢ়ি আহি আছোঁ। পাওঁ অৱস্থা হৈছে আৰু, গোবিন্দ বৰদলৈ হয় মোৰ লগৰজন, অলপ গ'লে তেওঁৰ ঘৰটো পাম। পানী ৰাস্তাবোৰ গৈছে, ঘৰবোৰ গৈছে, চাই থাকিব ভিডিঅ'টো শেষলৈকে। মানে তেওঁ ঘৰলৈ যাবৰ কাৰণে বহুত পানী আৰু যাব পৰা নাই, আৰু ল'ৰা এটাক মাতিব কৈছোঁ, পানী
দাদাহঁতৰ ঘৰ আহি পালোঁ। বহুত মানে হাবি জংঘল আঁতৰাই হ'লেও আহিলোঁ, ইয়াকে কিমান পানীয়ে পানী ভূত বাটত ভূঁৱেদি পাৰ হৈ ঘৰ আহি পাইছোঁ। অলপ আৰাম কৰিছোঁ আৰু। পুৱাই খাব মোক এতিয়া অকণমান চাফা জেগা দি লাগে চিন্তা কৰিছো মই থাকোঁতে মই কেতিয়া সেইবিলাকত দন বাল মই আজি এতিয়া মণ্ডল অফিচত যোৱা কথা আছিলে মানুহটোক লৈ পেলাই সি গ'ল ছটাই পাহাৰত ছটাই পাহাৰত গ'ল এয়া ভূ এইফালে সেই এইখিনি লগাই দিওঁ এইখিনি অংগমান ঘৰৰ তাত লগাব গাঁৱত যাওঁ এই সিমানে লগাই দিওঁ এয়া আমি দাদাৰ ঘৰৰ পৰা ভৰিয়েদি ৰাস্তাত উঠিলোঁ। এতিয়া মই স্পঞ্জুৰি মানুহৰ ঘৰতে থৈ গ'লোঁ, সেইকাৰণে আকৌ উভতি আহিছোঁ এতিয়া ঘৰলৈ বুলি কৈ আছোঁ আৰু। আৰু ৰাস্তাটোত পানী পাৰ হ'বলৈ আছেই, কিমান বাৰ পানী হৈছে ঠিক নাই। বৰ্তমান পানী ইংলিছ মিডিয়াম স্কুল হাৰিয়া বুইতে আছে। এয়া ভিতৰলৈ অলপ প্ৰৱেশ কৰিছোঁ, এইটো বিল্ডিং এইবিলাক কোৱাটাৰ নহয় জানো মোৰ তাত দেউতা চাৰ্ট ধৰ কাইলৈ আছিলে দেউতা চাৰ্ট ধৰ কেনেকৈ পাতিবি